নমস্কাৰ সকলোকে আমাৰ ইশান ইনস্পিৰেশ্যনৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আমাৰ মূল উদ্দেশ্য হৈছে অসমৰ গাঁৱে ভূঞে চহৰে নগৰে থকা মেধাৱী ছাত্ৰ ছাত্ৰীসকলে মেধাৱী যুৱক যুৱতীসকলে যাতে অসম চৰকাৰ অনুষ্ঠিত কৰা যি প্ৰত্যক্ষ আমাৰ নিযুক্তি পৰীক্ষা পাতে, আজিকালি যি ADRE পাতি আহিছে, তাত যাতে সফলতা অৰ্জন কৰি নিজৰ সপোন বাস্তৱ কৰিব পাৰে তাৰ উদ্দেশ্যে আমি অনলাইন আৰু অফলাইন দুই ধৰণে আপোনালোকক সহজে বুজি পোৱাকৈ কিছু শিক্ষা দিবলৈ চেষ্টা কৰি আহিছোঁ আৰু আমি তাত যথেষ্ট পৰিমাণে সফল হৈছোঁ বুলিও ক'ব পাৰোঁ। আৰু সেই উদ্দেশ্যে আমি ৰেগুলাৰলি কিছুমান মক টেষ্ট অনুষ্ঠিত কৰোঁ আমাৰ ইনষ্টিটিউটত। আৰু আজি ভিডিঅ'টোত যোৱা 27 আগষ্ট তাৰিখে আমি পতা এখন মক টেষ্টৰ পেপাৰ এনালাইচিছ কৰিম। যিহেতু সম্পূৰ্ণ পেপাৰ এনালাইজ কৰিবলৈ বহুত সময়ৰ প্ৰয়োজন হ'ব, গতিকে সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি আজি মাত্ৰ GS অংশৰ অৰ্থাৎ জেনেৰেল ষ্টাডিজ অংশৰ যি 36 to 85 মেবি অৰ্থাৎ 50টা কুৱেশ্যন থাকিব, তাৰ 36ৰ পৰা 50 লৈকে 15টা প্ৰশ্ন ডিছকাছ কৰিম। আপোনালোকে যদি কিবা খোজা থাকে মনত তেন্তে নিশ্চয়কৈ কমেণ্টত সুধিব পাৰে। আৰু আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক, ফেচবুক পেজৰ লিংক আমি ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাতো যোগাযোগ কৰিব পাৰে। টেলিগ্ৰাম চেনেলত আমি ডেইলি বিভিন্ন ধৰণৰ কুইজ সুধি থাকোঁ, বিভিন্ন ধৰণৰ প্ৰশ্ন MCQ টেষ্ট আমি দি থাকোঁ। আৰু লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আপোনালোকে পৰৱৰ্তী সময়ত এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকে যদিহে আপোনালোকে বিভিন্ন কম্পিটিটিভ এক্সামত অৱতীৰ্ণ হ'ব বিচাৰিছে। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। আহক এতিয়া ইয়াৰে প্ৰশ্ন নম্বৰ 36ৰ পৰা 85লৈকে 50টা প্ৰশ্ন সম্পূৰ্ণৰূপে আমাৰ GSৰ হ'ব। গতিকে আমি প্ৰশ্ন যদি চাওঁ, প্ৰথমটো প্ৰশ্ন আমাৰ GSৰ আছে যে দৰং ৰাজবংশাৱলী গ্ৰন্থৰ ৰচক কোন? ইজ দ্য অথৰ অফ দৰং ৰাজবংশাৱলী। অপশ্যন আছে আমাৰ A কবিৰত্ন সৰস্বতী, B বলদেৱ সূৰ্যহৰি দৈৱজ্ঞ, C মাধৱ কুণ্ডলী আৰু D ৰাম সৰস্বতী। এইটো অতি সহজ প্ৰশ্ন আৰু শুদ্ধ উত্তৰটো হ'ব অভিয়াছলি আমাৰ B বলদেৱ সূৰ্যহৰি দৈৱজ্ঞ। বিশেষ টান প্ৰশ্ন নহয়। আমি যদি তাৰ পাছতো প্ৰশ্ন চাওঁ, 37 নম্বৰ প্ৰশ্ন যদি চাওঁ, দেখিম যে প্ৰথম অসমীয়া বোলছবি জয়মতীৰ নায়ক গদাপাণি চৰিত্ৰত অভিনয় কৰা অভিনেতাজন কোন? অপশ্যন দিয়া আছে A ফণী শৰ্মা। আৰু যদি আমি বাকীকেইটা অপশ্যন চাওঁ, B বিষ্ণুপ্ৰসাদ ৰাভা, C পৰশুৰাম ফুনু বৰুৱা, D প্ৰমথেশ বৰুৱা। এইটো সহজ প্ৰশ্ন। আমি সৰুৰ পৰাই জানো যে গদাপাণি চৰিত্ৰত অভিনয় কৰিছিলে আমাৰ ফুনু বৰুৱা অৰ্থাৎ পৰশুৰাম ফুনু বৰুৱা। গতিকে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন C। তাৰ পাছতো প্ৰশ্ন হৈছে 38 নম্বৰ প্ৰশ্নটো যদি চাওঁ, নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 তাৰ খচৰা কমিটিৰ অধ্যক্ষ কোন আছিল? এইটো হয়তো কিছুলৈকে অকণমান টান পাব পাৰে। অপশ্যনকেইটা চাই লওঁ আমি। A আছে দৌলত সিং কোঠাৰী, B প্ৰফেচাৰ যশপাল, C S ৰাধাকৃষ্ণ আৰু D ডক্টৰ কস্তুৰী নন্দন। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে যদি জানে তেন্তে কমেণ্টত নিশ্চয় ক'ব। আৰু এই শুদ্ধ উত্তৰটো হৈছে অপশ্যন D ডক্টৰ কস্তুৰী ৰংগন। মই কওঁতে কস্তুৰী নন্দন ক'লোঁ চাগে, আৰু যিকোনো অপশ্যন D আছিলে আৰু শুদ্ধ উত্তৰ। তাৰ পাছৰ প্ৰশ্নটো যদি চাওঁ, আমাৰ 39 নম্বৰ কুৱেশ্যনটো যদি হৈছে, দেখা যাম শান্তিস্বৰূপ ভাটনাগৰ বঁটা কোনটো ক্ষেত্ৰত প্ৰদান কৰা হয়? শান্তিস্বৰূপ ভাটনাগৰ বঁটা কোনটো ক্ষেত্ৰত প্ৰদান কৰে? অপশ্যন দিয়া আছে A সাংবাদিকতা, B সমাজ সেৱা, C বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা, D ওপৰৰ এটাও নহয়। শান্তিস্বৰূপ ভাটনাগৰ বঁটা, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন C বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত শান্তিস্বৰূপ ভাটনাগৰ বঁটা লাভ কৰা হয়। আৰু বৰ্তমানলৈ কোনে কোনে লাভ কৰিছে তেওঁলোকৰ নামো আপোনালোকে নিশ্চয়কৈ জনাটো প্ৰয়োজনীয়। আৰু পাছৰ যদি প্ৰশ্নটো আমি চাওঁ, দেখিম যে 40 নম্বৰ কুৱেশ্যনত কৈছে মেগছেছে বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় হ'ল? অপশ্যন A আচাৰ্য বিনোবা ভাৱে, অপশ্যন B কিৰণ বেদী, অপশ্যন C মাদাৰ টেৰেছা, অপশ্যন D বাবা আমটে। আৰু মেগছেছে বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় আছিল আমি সকলোৱে জানো আচাৰ্য বিনোবা ভাৱে। গতিকে 40 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন A। পাছলৈ যদি আমি চাওঁ, দেখিম 41 নম্বৰ প্ৰশ্নটো যাওঁ আমি। উত্তৰ পূব ভাৰতৰ কোনখন ৰাজ্যই অসমৰ সৈতে সীমা স্পৰ্শ কৰা নাই? 7 ভনীৰ আমাৰ কোনখন ৰাজ্যই উত্তৰ পূব ভাৰতৰ কোনখন ৰাজ্যই অসমৰ সৈতে সীমা স্পৰ্শ কৰা নাই?
মই হাত ভনী বুলি কোৱাতে অলপ খেলি মেলি আছে গতিকে অপশ্যন কি চাওঁ এহে ত্ৰিপুৰা বি ছিকিম চি মণিপুৰ ডি নাগালেণ্ড গতিকে আমাৰ শুদ্ধটো নিশ্চয় হ'ব শুদ্ধটো হ'ব বি ছিকিম ছিকিম যিহেতু আমাৰ অসমৰ লগত সীমা স্পৰ্শ কৰি থকা নাই বাকী হাত ভনী সকলো জানো হাত ভনী আমি এসময়ত অসমীয়া আছিলে সকলো এতিয়া বৰ্তমান পাছলৈ ছিকিম আহি জড়িত হ'ল ছিকিম কিমান চনত আহি উত্তৰ পূব ভাৰতৰ সৈতে জড়িত হ'ল সেইটো আপোনালোকে নিশ্চয়কৈ জানি থ'ব গতিকে 41 নম্বৰ শুদ্ধটো আছিলে অপশ্যন বি পাছৰ প্ৰশ্নলৈ যাওঁ 42 নম্বৰ কুৱেশ্যন আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয় গঠন হৈছিল 1945 চনত ইয়াৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ 1945ত এষ্টাব্লিছ হৈছিলে আৰু ইয়াৰ হেডকোৱাৰ্টাৰটো ক'ত আছে অপশ্যন এ নিউয়ৰ্ক বি জেনেভা চি নতুন দিল্লী আৰু ডি দ্য হেগ ইয়াৰ শুদ্ধটো হৈছে ডি দ্য হেগত আমাৰ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছৰ মুখ্য কাৰ্যালয়টো অৱস্থিত আৰু ইয়াৰ লগত জড়িত এগৰাকী বিখ্যাত ভাৰতীয় নাম আছিলে আমাৰ তাৰ বি এন ৰাও তেওঁ যি আমাৰ লিখাটো ভাল হোৱা নাই তথাপি বি এন ৰাও যি আমাৰ সংবিধান সভাৰ লিগেল এডভাইজাৰ আছিলে তেওঁ এই ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছৰো এগৰাকী জাষ্টিছ আছিলে গতিকে জানি থোৱাটো গুৰুত্বপূৰ্ণ পাছৰ প্ৰশ্নলৈ যাওঁ 43 নম্বৰ কুৱেশ্যনটো চাওঁ কোনে শেষৰখন বৌদ্ধ পৰিষদৰ পৃষ্ঠপোষকতা কৰিছিল 43 নম্বৰ কোনে হু পেট্ৰনাইজ লাষ্ট বুদ্ধিষ্ট কাউন্সিল আমি যদি অপশ্যনখিনি চাওঁ অপশ্যনত দিয়া আছে এ অজাতশত্ৰু বি শিশুনাগ চি অশোক আৰু ডি কনিষ্ক আপোনালোকে জানে যদি কমেণ্টত নিশ্চয় জনাব আৰু এই শুদ্ধটো হৈছে ডি কনিষ্ক কুষাণ বংশৰ শ্ৰেষ্ঠ ৰজা বুলি কয় কনিষ্ক আছিলে শেষৰখন বৌদ্ধ পৰিষদৰ পৃষ্ঠপোষক পাছৰ প্ৰশ্নলৈ যায় এইটো সহজ প্ৰশ্ন ভৱানন্দ পাঠক তলৰ কোনজন সাহিত্যিকৰ ছদ্মনাম ভৱানন্দ পাঠক আমাৰ অসমৰ কোনজন সাহিত্যিকৰ ছদ্মনাম অপশ্যন দিয়া আছে অপশ্যন এ বেণুধৰ শৰ্মা অপশ্যন বি বাণীকান্ত কাকতি অপশ্যন চি সৈয়দ আব্দুল মালিক অপশ্যন ডি হৰেন্দ্ৰনাথ মেধি এইটো কুৱেশ্যনৰ এনচাৰ মোৰ নিশ্চয় ক'ব লগা নহয় তথাপি ভৱানন্দ পাঠক কোনজন সাহিত্যিকৰ ছদ্মনাম সকলো জানো আমাৰ ডক্টৰ বাণীকান্ত কাকতিৰ ছদ্মনাম আছিলে ভৱানন্দ পাঠক আৰু যি কি নহওক পাছলৈ নেক্সট কুৱেশ্যনত যাওঁ আমি 45 নম্বৰ কুৱেশ্যন নিম্নলিখিত কোনখন ভাৰতৰ একমাত্ৰ ইউনেস্কোৰ মিশ্ৰিত প্ৰাকৃতিক আৰু সাংস্কৃতিক বিশ্ব ঐতিহ্য ক্ষেত্ৰ কোনখন কেৱল প্ৰাকৃতিক ঐতিহ্য ক্ষেত্ৰ নহয় লগতে সাংস্কৃতিকো গতিকে মিশ্ৰিত প্ৰাকৃতিক আৰু সাংস্কৃতিক ঐতিহ্য ক্ষেত্ৰ অপশ্যন দিয়া আছে ইংলিছত যদি চাওঁ মিক্সড নেচাৰেল এণ্ড কালচাৰেল ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট ইন ইণ্ডিয়া একমাত্ৰ অনলি আৰু অপশ্যন দিয়া আছে কাঞ্চনজংঘা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান চাইলেণ্ট ভেলী ৰাষ্ট্ৰীয় উদ্যান মানস ৰাষ্ট্ৰীয় উদ্যান প্ৰশ্ন নম্বৰ 45 গতিকে শুদ্ধটো কি হ'ব আমাৰ সকলো চিনাকি কাঞ্চনজংঘা ৰাষ্ট্ৰীয় উদ্যান হৈছে ইউনেস্কোৰ মিশ্ৰিত প্ৰাকৃতিক আৰু সাংস্কৃতিক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ভাৰতৰ একমাত্ৰ এতিয়া আমি যদি 46 নম্বৰ কুৱেশ্যনটো চাওঁ দিয়া আছে কাক ভাৰতৰ মানৱ কম্পিউটাৰ বুলি জনা যায় এইটোতো সহজ প্ৰশ্ন এইটো সকলো আমি সৰুৰ পৰা শিকি আহিছোঁ অপশ্যন এ পি জে আব্দুল কালাম শকুন্তলা দেৱী টেচি থমাছ ওপৰৰ এটাও নহয় আৰু সকলো আমি জানো ভাৰতৰ মানৱ কম্পিউটাৰ বুলি কাক জনা যায় এইটো অপশ্যনটো আপুনি নিশ্চয় কমেণ্ট কৰিব পাৰিব মই নকলেও হ'ব আমি শকুন্তলা দেৱীক ভাৰতৰ মানৱ কম্পিউটাৰ বুলি জনা যায় আৰু যি কি নহওক আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ 47 নম্বৰ কুৱেশ্যনটো কোনটো বেংকিং আৰু বিত্তীয় সেৱা কোম্পানী চন্দ্ৰশেখৰ ঘোষে প্ৰতিষ্ঠা কৰিছিল হুইচ বেংকিং এণ্ড ফাইনেন্সিয়েল ছাৰ্ভিচ কোম্পানী ৱাজ ফাউণ্ডেড বাই চন্দ্ৰশেখৰ ঘোষ কিছুমান প্ৰশ্ন ইংলিছতো ট্ৰান্সলেট কৰি দিছোঁ অপশ্যন এ বন্ধন বেংক অপশ্যন বি ICICI অপশ্যন চি HDFC অপশ্যন ডি ইউকো বেংক এয়া কোনটো কোম্পানী চন্দ্ৰশেখৰ ঘোষে প্ৰতিষ্ঠা কৰিছিল আৰু এটা শুদ্ধটো হৈছে আমাৰ সকলোৱে মৰমৰ বন্ধন বেংক এই PDF বিলাক আপোনালোকে সকলোবোৰ আমাৰ গ্ৰুপতো পাব আপোনালোকে আমাৰ ফেচবুক পেজত ফ'ল' কৰিব নাপাব ইশান কোচিং কৰ্ণাৰ
টেলিগ্ৰাম চেনেলটো জইন কৰোঁ তাতে আপোনালোকে সকলোবিলাক PDF আৰু বিভিন্ন ধৰণৰ ইয়াৰ উপৰিও বহুত ধৰণৰ প্ৰশ্ন আমি ডেইলি আপলোড কৰি থাকোঁ 48 নম্বৰ কুৱেশ্যনটো যদি চাওঁ ভাৰতৰ সংবিধান সভাৰ প্ৰথম সভাপতি কোন আছিল গতিকে এইটো এটা সহজ প্ৰশ্ন কিন্তু বহুতৰ কাৰণে ট্ৰিকি কুৱেশ্যন হৈ যায় অপশ্যন দিয়া আছে ডক্টৰ সচিদানন্দ সিনহা বি ডক্টৰ বি আৰ আম্বেদকাৰ চি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ডি পণ্ডিত জৱাহৰলাল নেহৰু সংবিধান সভাৰ প্ৰথম সভাপতি কোন আছিল বুলি ক'লে আমি বহুতে ভাবোঁ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ কিছুমানে ভাবে সংবিধান সভা বুলি কোৱাৰ লগে লগে ডক্টৰ বি আৰ আম্বেদকাৰ নামো আহি যায় প্ৰধানমন্ত্ৰী প্ৰথম প্ৰধানমন্ত্ৰী ডক্টৰ জৱাহৰলাল নেহৰু আহি যায় কিন্তু শুদ্ধটো হৈছে এইকেইটা শুদ্ধটো নহয় শুদ্ধটো হৈছে প্ৰথম সভাপতি আছিলে আমাৰ ডক্টৰ সচিদানন্দ সিনহা যি টেম্পৰাৰীলি প্ৰথমখন সভাত সভাপতিত্ব কৰিছিল তাৰপাছত ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক স্থায়ী সভাপতি হিচাপে নিযুক্তি দিয়া হৈছিল আৰু বি আৰ আম্বেদকাৰ আছিলে খচৰা সমিতিৰ সভাপতি বা অধ্যক্ষ গতিকে শুদ্ধটো আছিলে অপশ্যন এ তাৰপাছত আহিলে 49 নম্বৰ কুৱেশ্যনটো যদি চাওঁ অসমত কিমানখন স্বায়ত্তশাসিত জিলা পৰিষদ আছে হাউ মেনি অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল আৰ দেয়াৰ ইন আছাম অপশ্যন এ 2 অপশ্যন বি 3 চি 4 ডি 5 শুদ্ধটো হৈছে আমাৰ অসমত কেইখন স্বায়ত্তশাসিত জিলা পৰিষদ আছে বি 3খন আৰু আপোনালোকে যদি নাম কেইটা জানে নিশ্চয়কৈ কমেণ্টত জনাব পৰৱৰ্তী প্ৰশ্নলৈ আমি যাওঁ পৰৱৰ্তী প্ৰশ্ন কুৱেশ্যন নম্বৰ 50 ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদে নতুন ৰাজ্য গঠনৰ পোষকতা কৰে which article of the constitution deals with formation of new state কোৱাডাৰ বনায় অপশ্যন এ A3 B A4 C A5 D A6 কোনটো অনুচ্ছেদ নতুন ৰাজ্য গঠনৰ পোষকতা কৰে শুদ্ধটো হৈছে অপশ্যন A3 আমাৰ ভাৰতীয় সংবিধানৰ A3 অনুচ্ছেদ অনুসৰি নতুন ৰাজ্য গঠনৰ আমাৰ কাম কাজবিলাক চলোৱা হয় So we have completed 15 questions today not just any 15 questions 15 very important questions actually আৰু বাকি কুৱেশ্যন আমি পৰৱৰ্তী ভিডিঅ'ত পুনৰ ডিছকাছ কৰি থাকিম যেহেতু ভিডিঅ'টো বেছি দীঘল হৈ যাব গতিকে আমি ইমানতে আজি সামৰিছোঁ তেতিয়ালৈকে পঢ়ি থাকক শিকি থাকক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ